Hello viewers, আজি আমি শিকিম আমাৰ ফটোশ্বপৰ লেসন 4 ইয়াত আমাৰ কি আছে আমাৰ গ্ৰেডিয়েন্টত কালাৰ কৰিব শিকিম ওপৰৰ ব্ল্যাক টাইপত আছে আৰু তলৰ পৰা ব্লু টাইপত আছে নেক্সট আমি ফটো এখন যদি লওঁ তাত কেনেকৈ আমি কি কৰিম বৰ্ডাৰ এটা লগাম এটো আৰু আমি শেপছত লিখিম ইয়াত বাকি আমাৰ সিম্পল হয় এখিনি তো আমি বলা লেসনটো স্টাৰ্ট কৰোঁ এতিয়া মই ফটোশ্বপ যোনটো আমাৰ সফটওয়্যাৰ হয় হেতু মই ওপেন কৰি ললো নেক্সট মই পেজ লম ফাইলত যাম নিউ যাম তো মই এটা পেজ লম তো লেসনটোৰ যোনটো হয় মোৰ হেতুৰ হিচাপত মই পেজটো ল'ব লাগিব এটো মই এতিয়া বেনাৰ সাইজ পেজ ললে নহব এটো মই A4 টাইপৰ মানে মুঠতে পৰ্ট্ৰেট টাইপৰ পেজটো ল'ব লাগিব হ'ব তে মই এতিয়া ইয়াত কি কৰিম মই এটো 18 to 10 লৈ লৈছো তে এটো কোন সাইজটো ডাঙৰ আহিব তে এটো মই লৈ লৈছো পেজ হৈ গল Next, এতিয়া মই কালাৰ কৰিম কালাৰ কৰিবৰ কাৰণে মই কি কৰিম ফাৰ্স্ট ব্লু মই ৰাইট ক্লিক কৰিম গ্ৰেডিয়েন্ট হৈছে তো মই পেন বাকেট লাগে মোক হৈ গল পেন বাকেট লৈ ললো এতিয়া যোনটো বক্স টাইপৰ আছে ইয়াত মই এটা কালাৰ লম কালাৰটো মই ব্লু ললো হৈ গল ব্লু ক্লিক কৰিলো মোৰ পেজটো কালাৰ হৈ গল এতিয়া মোৰ ওপৰৰ পৰা ব্ল্যাক টাইপত লাগে গ্ৰেডিয়েন্ট ললো মই ইয়াত কালাৰ লম ব্ল্যাক টাইপ লৈ লৈছো তো কালাৰটো হৈ গল সাৰ্কেলটো যত থাকিব হেতুৱে কালাৰ আহিব ইয়াত মই এটো চাব লাগিব এটা সাইডৰ পৰা লাগে নেক্সট আমাৰ এটো সেকেন্ড অপচন এটো থাকিব লাগিব ইয়াত আমাৰ এটো সেকেন্ড অপচন থাকিব লাগিব এতিয়া মই ইয়াত নিজৰ পেজত আহিম এটো প্লাস সিম্বল তোমালোকে নিশ্চয় হৰু কমেন্টকে আছে এটো দেখি পাইছে সাগে তো এটো মই ইয়াত লৈ প্লাই এনেকে দীঘলীয়াকে লৈ টানি দিম হৈ গল মোৰটো ব্ল্যাক টাইপত তো এতিয়া মই এটা কি কৰিম নেক্সট কি আছে এটো চাম নেক্সট এতিয়া মোৰ হোয়াইট কালাৰ টেক্সট আছে হৈ গল নেক্সট আকৌ ইয়েলো কালাৰ টেক্সট আছে তো ফাৰ্স্ট টেক্সটটো মই লিখিম টেক্সটৰ টুল লম মই হৈ গল টেক্সটৰ টুল লম এতিয়া মোৰ কালাৰ কি হৈছে ব্ল্যাক তো মই এটো কি কৰিম হোয়াইট কৰি লৈছো সাৰ্কেলটো হোয়াইটত দিলেহে হোয়াইট হ'ব দেই তো হোয়াইট কৰি লৈছো এতিয়া মই টেক্সট লিখিম গোটেইখিনি আমাৰ ক্যাপিটালত আছে ফাৰ্স্ট লাইনটো তো মই এটো কেপলক ওপেন কৰি লৈছো তো এটো মোৰ এটা লেয়াৰ মই বনাম এটো এতিয়া মই এপ্লাই কৰিলো কন্ট্ৰোল টি সাইজৰ কাৰণে কন্ট্ৰোল টি তোমালোকে ওপৰৰ ৰাইট সিম্বলটো যে আছে তাত কন্ট্ৰোল টি টো তাত এপ্লাই কৰিবা কন্ট্ৰোল টি নহয় সৰি তাত এপ্লাই কৰিবা তোমালোকে হৈ গল এই যে ইয়াত যে আছে যে ৰাইট সিম্বলটো ইয়াত এপ্লাই কৰিবা কন্ট্ৰোল টি কৰিম এতিয়া মই কিবা যদি ভুলো হৈছে এটো গম পোৱা নাই মই হ'ব তো মই আগত এটো এটা সাইড কৰি চাই লম ডাবল এ হৈ গল এতিয়া মই কি কৰিম এটো টেক্সটৰ টুলটো লৈছো সাবা তোমালোকে ইয়াত খালি মন কৰিবা এটো লেয়াৰত আসা নাই নহলে নতুন লেয়াৰ বনি যাব তো এটো কি হ'ব এক্সট্ৰা লেয়াৰ হৈ গলে আমাৰ কামটো বেয়া হ'ব ক্লিক কৰিলো মই তো বেকস্পেস কৰিলো হৈ গল এতিয়া সাইজটো সৰু কৰিব লাগিব কন্ট্ৰোল টি কৰি ললো মই ইয়াৰ সাইজটো সৰু কৰি লৈছো কালাৰ মোৰ ইয়াত কি কৰিব লাগিব ইয়েলো টিটোৰ ভিতৰত ডাবল ক্লিক কৰিম সিলেক্ট হৈ আছে তো মই ওপৰৰ হোয়াইট কালাৰ বক্সটো ক্লিক কৰিছো আৰু দেই এটো মই ইয়েলো হৈ গল কালাৰ মোৰ এটো ইয়েলো
নেক্সট আকৌ মই কি কৰিম টেক্সটৰ টুল লৈছো এতিয়া মই এটো লিখিম অফাৰ ভ্যালিডিটি এটো এতিয়া মই এপ্লাই কৰি কন্ট্ৰোল টি তো মই অলপ ডাঙৰ কৰি লৈছো নেক্সট লেয়াৰ আকৌ টেক্সটৰ টুল ক্লিক কৰিছো নেক্সট লেয়াৰ বনাইছো হল ইয়াত তোমালোকে চাবা মানে প্ৰত্যেকটো লেয়াৰ যেতিয়া বনিব এটো নিউ লেয়াৰ টু ওয়ান প্ৰত্যেকটো এটা লেয়াৰতে বনাবা এটা লাইন দেই আমাৰ তেতিয়া মিলাবলৈ ইজি হ'ব বস্তুখিনি পটককে তেতিয়া আমি নিজৰ হিচাপত মানে প্ৰত্যেকটো লাইন মিলাব পাৰিম আৰু একেলগে লিখি দিলে আমাৰ মিলাব বহুত অসুবিধা হ'ব কাটিবলগীয়া হয় তেতিয়া কন্ট্ৰোল টি কৰিছো মই এটো আকৌ এই দুটা আমাৰ কেনেকৈ থাকিব একদম সমান সমানকৈ থাকিব দেই এই দুটা একদম সমান সমানকৈ থাকিব আগত অলপ এফেলে আহিব তাহলে মই প্ৰত্যেকটো লেয়াৰত গৈ পেলাই বস্তুটো ঠিক কৰিছো তোমালোকে ভালদৰে যদি চোৱা বস্তুটো ধৰিব পাৰিবা নিশ্চয় এতিয়া শেপস মই এইটো ইয়াত লেসনত যোনটো শেপস আছে হেতু একজেক্ট হেতু শেপস দিব নোৱাৰিম অকমান চেঞ্জেস আহিব এইখিনি বস্তু তো এটো কি কৰিম মই ইয়াত ৰেক্টেংগল ইয়াত এইখিনি ৰাইট ক্লিক কৰিলে শেপসৰ গুটে ডিজাইনখিনি ওলাই আহিব এটো টেক্সটৰ তলৰ টুলটো শেপসৰ হয় ৰাইট ক্লিক কৰিলে ইয়াৰ অপচনখিনি খুলিব এটো ৰেক্টেংগল মোক শেপসটো লাগে মই হেতু লৈ লৈছো येलो অলৰেডি কালাৰ লোৱা আছে येलोতে হ'ব এটো হ'ব এটো মই শেপস ড্ৰ কৰিলো এতিয়া মোৰ তোমালোকে ভালদৰে মন কৰা শেপসটো মই বহুত ডাঙৰকৈ ড্ৰ কৰিছো মোৰ শেপসটো এতিয়া কি কৰিব লাগিব সৰু কৰিব লাগিব কিমানটো কৰিব লাগিব যোনটো আমাৰ 30 মাৰ্চ আছে 2021 হিমানটো সাইজৰে হ'ব এটো পাগল এটোৰ সাইজটো হিমানটোই হ'ব আগত এতিয়া মই ইয়াত লিখিম হোৱাইট কালাৰত এপ্লাই এতিয়া মই ইয়াত লিখিম হোৱাইট কালাৰত টেক্সট ললো হৈ গল এতিয়া মই এটো তলত লিখিলো এতিয়া মই এটো মই এপ্লাই কৰিব লাগিব দেই এপ্লাই কৰাৰ পিছত কন্ট্ৰোল টি এটো সাইজটো কব গলে ঠিকে আছে আমাৰ কি কৰিব লাগিব কালাৰটো ইয়াৰ মিলাই টু হোৱাইট হৈ গল ইয়াক এতিয়া ওপৰত দিম ঠিক আছে নেক্সট এতিয়া আকৌ দুটা লাইন আছে এই দুটা লাইন মই লিখিলো টেক্সটখিনি মই লিখাটো নেদেখো বহুতখিনি দেখুৱাই হ'ল অলৰেডি ইয়াত তো মই এই দুটা লাইন লিখি লৈছো মই এতিয়া এটো লিখি ললো টেক্সটটো তোমালোকে চাব পাৰা এতিয়া মই এটো কি কৰিম কন্ট্ৰোল টি কৰিম এটো সাইজটো মই সৰু কৰি লৈছো বহুত দীঘল হৈ গৈছে বস্তুটো মোৰ তো একদম ওপৰৰ যোনটো হেডলাইন হৈছে সেই হেডলাইনটো একদম সমানে সমানে এটো হ'ব হ'ব এনেকৈ মিলাই পেলাই এটো হেডলাইনটো সমানে সমানে হৈ গল তাৰপৰা এটো আকৌ মই টেক্সটৰ টুল লম হে আগৰ দৰে মই কি কৰিম এনেকৈ আকৌ লিখি লম
call us number লিখাটো তোমালোকৰ নিশ্চয় দেখুৱা হৈছে মই এখিনি বস্তু মিলোৱাটো ধুনীয়াকৈ দেখুৱাই যাম খালি এতিয়াৰ পৰা এতিয়া মই এইটো নেক্সট লাইনটো লিখিও হৈ গ'ল তো এইটো মই এপ্লাই কৰি ল'ম কন্ট্ৰল টি হৈ গ'ল তো কন্ট্ৰল টি নেক্সট এতিয়া ফটো লগাম ফটোখন লগাব হলে তো মই মিনিমাইজ কৰি ললো হৈ গ'ল তো মই নিজৰ ফাইলত চাব পাৰো তো মোৰ তোমালোকে নিজৰ ফটোশ্বপ যোনটো লেসন হয় সেইটো খুলিবা এটা জেট পিকচাৰ এটা ফল্ডাৰ থোৱা আছে যে এইটো তাই এইখন ফিচাৰ ট্ৰেক কৰি এনেকৈ টানি পেলাই লৈ যাব ফটোশ্বপটো নিজে খুলিব তো ইয়াত আনি এইটো মই এৰিম ফটোখন আহিছে এটা মুভিং টুল ললো গ'ল তো অকণমান ওপৰলৈ এই যোনডাল বাৰ হৈছে ইয়াৰ ব্লু কালাৰ ইয়াৰ মাজত লগা হ'ব ইয়াতো নহয় এইটো অকণমান সাইড কৰি লম তো মই মুভিং টুল লৈছো ইয়াত ক্লিক কৰিছো হৈ গ'ল ইয়াত মই এইটো এৰিছো ফটোখন আহি গ'ল মই এখন কাটি লম এতিয়া এইটো কন্ট্ৰল টি কৰি আৰু সাইজটো ঠিক কৰি মিলাই লম কন্ট্ৰল টি কৰি পেলাই তো সাইজটো মই মিলাই লৈছো হৈ গ'ল এতিয়া মই যদি চাওঁ আমাৰ যোনটো কি হয় লেসন হয় তাত যদি মই চাওঁ এই যোনডাল আমাৰ লাইন আছে এডাল বৰ্ডাৰ লাইনডাল এডাল কেনেকৈ লগাম এডাল লগাব হলে মই কি কৰিব লাগিব যোনটো মোৰ ফটোৰ যোনটো লেয়াৰ হয় তাৰ বক্সটো যে আমাৰ আছে তাত ৰাইট ক্লিক কৰিম ব্লেন্ডিং অপচন হৈ গ'ল ষ্ট্ৰোক এই বক্সটোৰ ভিতৰত নহয় টেক্সটটো ক্লিক কৰিবা এতিয়া এই টাইপ এইটো ফিল টাইপ আছে না ফিল টাইপ এইটো কালাৰ যে আছে এই ডটটো ক্লিক কৰিম গ্ৰেডিয়েন্ট হৈ গ'ল আকৌ গ্ৰেডিয়েন্টৰ এই ডটটো ক্লিক কৰিম এটা মাল্টি কালাৰ মোক লাগে ব্লু ভিতৰত এইটো ইয়েলো এইটো ললেও হ'ব এইখিনি ললেও হ'ব মই এইটো মাল্টি কালাৰ এটা লৈ লৈছো যিকোনো এটা লৈ লম অকে কৰিম হ'ব অকে কৰাৰ আগত মই সাইজটো চাম বঢ়াই কমাই হ'ব এইটো বঢ়াই বা কমাই মই এইটো সাইজটো চাম এইটো সাইজটো ললে এইটো অকে কৰিছো এনেকৈ এইটো মই বনাম হ'ব এইটো তোমালোকে এনেকৈ এইটো তলফালে এইটো ব্লু আছে ইয়েলো এইটো ললেও হ'ব আৰু মাল্টি কালাৰ মই যোনটো লৈছো এইটো ৰেড টাইপৰ এইটো ললেও হ'ব ইমানখিনি আছে এইটো আমাৰ লেসন আশা কৰোঁ তোমালোকে বুজি পাইছা ঠিক আছে থেংক ইউ